নমস্কাৰ এম এছ লাইভৰ সমূহ দৰ্শকক স্বাগতম জনাই এই মুহূৰ্তত আপোনালোকৰ বাবে দুটা কৈ বিশেষ খবৰ লৈ আহিছো। আজি হৈছে 9 মে আৰু এনে ধৰণৰ খবৰবোৰ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব। এই মুহূৰ্তত জনাই আছো ৰাজ্যবাসীৰ কাৰণে আটাইতকৈ ভয়ানক খবৰ কিয়নো আজিৰ দিনটোত এটা ডাঙৰ খবৰ আহি পৰিছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা। কিছু সময় পূৰ্বে এটা ডাঙৰ ঘোষণা কৰা হৈছে কিয়নো 111 কিলোমিটাৰ গতিবেগেৰে আহি আছে আসানী আৰু এই আসানীৰ প্ৰভাৱ অসমতো পৰিব বুলি বতৰ বিজ্ঞান কেন্দ্ৰৰ পৰা আগজাননী প্ৰদান কৰা হৈছে। এটা ব্ৰেকিং নিউজ জনাই আছো 111 কিলোমিটাৰ গতিবেগেৰে আহি আছে ভয়ংকৰ আসানী অসমতো ইয়াৰ প্ৰভাৱ পৰিব বুলি কেন্দ্ৰীয় বতৰ বিজ্ঞানৰ তৰফৰ পৰা আগজাননী প্ৰদান কৰা হৈছে। 111 কিলোমিটাৰ গতিবেগেৰে আহি আছে আসানী আৰু যিকোনো মুহূৰ্তত আসানীয়ে ল'ব পাৰে ভয়ংকৰ ৰূপ সংহাৰী ৰূপ লোৱাৰ আশংকা কৰা হৈছে কেন্দ্ৰীয় বতৰ বিজ্ঞানৰ তৰফৰ পৰা। কোৱা হৈছে আসানী ঘূৰ্ণী বতাহক লৈ দেশৰ কেইবাখনো ৰাজ্যত সতৰ্কবাণী জাৰি কৰা হৈছে। শক্তিশালী ঘূৰ্ণী বতাহ লৈ পৰিণত হৈছে আসানী আৰু 9 মে'ত অন্ধ্ৰপ্ৰদেশ আৰু উৰিষ্যাৰ উপকূলৰ উত্তৰ পশ্চিম দিশে আগবাঢ়িব সেই ভয়ংকৰ আসানী। আৰু কিছু সময়ৰ পূৰ্বে কেন্দ্ৰীয় বতৰ বিজ্ঞানৰ তৰফৰ পৰা আগজাননী প্ৰদান কৰা হৈছে কিয়নো উত্তৰ অন্ধ্ৰপ্ৰদেশ আৰু দক্ষিণ উৰিষ্যা উপকূলৰ ওচৰলৈ অহাৰ লগে লগে সলনি কৰিব এই আসানীয়ে দিশ সলনি কৰাৰ আশংকা কৰা হৈছে। উত্তৰ পশ্চিম দিশ এৰি ই উত্তৰ পূবৰ ফালে আগবঢ়াৰ তীব্ৰ আশংকা কৰা হৈছে। লাহে লাহে উত্তৰ পশ্চিম বংগোপসাগৰত প্ৰৱেশ কৰিব আসানীয়ে। সবাতোকৈ ডাঙৰ খবৰ জনাইছোঁ অন্ধ্ৰপ্ৰদেশ উৰিষ্যা আৰু বংগৰ উপকূলীয় জিলাত ধাৰাষাৰ বৰষুণৰ আগজাননী প্ৰদান কৰিছে কেন্দ্ৰীয় বতৰ বিজ্ঞান। লগতে কোৱা হৈছে পূব মেদিনীপুৰ উত্তৰ আৰু দক্ষিণ 24 পৰগনা জিলাত ভয়ংকৰ ধুমুহা বৰষুণৰ আগজাননী দিয়া হৈছে। বাকী জিলাসমূহতো পাতলৰ পৰা মধ্যমীয়া বৰষুণ হোৱাৰ তীব্ৰ সম্ভাৱনা আছে বুলি কেন্দ্ৰীয় বতৰ বিজ্ঞানৰ তৰফৰ পৰা জানিব দিয়া হৈছে। উৰিষ্যাৰ লগতে অসম তথা উত্তৰ পূবৰ কেইবাখনো জিলাতো পৰিব পাৰে আসানীৰ সম্পূৰ্ণ প্ৰভাৱ। আসানীৰ বাবে উপকূলীয় জিলাবোৰতো প্ৰশাসনে জাৰি কৰিছে কেতবোৰ সতৰ্কবাণী। বতৰ বিজ্ঞানৰ তৰফৰ পৰা সতৰ্কবাণী জাৰি কৰা হৈছে কিয়নো 111 কিলোমিটাৰ গতিবেগে আহি আছে ভয়ংকৰ আসানী। মাছমৰীয়াসকলক সাগৰলৈ যোৱাত নিষেধাজ্ঞা আৰোপ কৰা হৈছে আৰু উদ্ধাৰ অভিযানৰ বাবে সাজু কৰি ৰখা হৈছে NDRF বাহিনীক আৰু কেতবোৰ নিষেধাজ্ঞা প্ৰদান কৰা হৈছে। মাছমৰীয়াসকলক কোৱা হৈছে সাগৰৰ উপকূল অঞ্চললৈ যাব নালাগে, মাছ মাৰিবলৈ যাব নালাগে। আসানীৰ বাবে উপকূলীয় জিলাবোৰত প্ৰশাসনে জাৰি কৰিছে কেতবোৰ নিষেধাজ্ঞা, কেতবোৰ সতৰ্কবাণী জাৰি কৰা হৈছে। এই মুহূৰ্তত লৈ আহিছোঁ আন এটা বিগ ব্ৰেকিং নিউজ কিয়নো দ্বাদশ শ্ৰেণীৰ উত্তীৰ্ণ হোৱা প্ৰতিগৰাকী ছাত্ৰীক এইবাৰ চৰকাৰৰ তৰফৰ পৰা 25,000 টকাকৈ দিয়াৰ প্ৰতিশ্ৰুতি প্ৰদান কৰা হৈছে। সবাতোকৈ ডাঙৰ খবৰ জনাইছোঁ দ্বাদশ শ্ৰেণীৰ উত্তীৰ্ণ হোৱা প্ৰতিগৰাকী ছাত্ৰীক এইবাৰ চৰকাৰৰ তৰফৰ পৰা দিয়া হ'ব 25,000 টকা আৰু বৃহৎ ঘোষণা কৰিছে মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানে। কলেজলৈ যোৱা ছাত্ৰীক দুটা কিস্তিত প্ৰদান কৰা হ'ব এই 25,000 টকা। এই ধনখিনি নামভৰ্তিৰ বাবে প্ৰথমে প্ৰদান কৰিব 12,000 টকা, পঢ়ি থকা অৱস্থাত ছাত্ৰীক দিব আনটো কিস্তি, পঢ়ি থকা অৱস্থাতে আনটো কিস্তি প্ৰদান কৰা হ'ব বুলি কোৱা হৈছে। ভূপালত শিৱৰাজ সিং চৌহানে আনুষ্ঠানিকভাৱে মুকলি কৰে লক্ষ্মী যোজনা 2.0 আৰু দ্বাদশ শ্ৰেণী উত্তীৰ্ণ হোৱা প্ৰতিগৰাকী ছাত্ৰীৰ বাবে এয়াই আছিল এটা ভাল খবৰ।